ভিক্টর দাসক গ্রেপ্তারের পাছত উত্থাপন করা অভিযোগের সকল দিক তন্ন তন্নক চালি জারি চাইছে মহানগর আরক্ষী। ভিক্টরে উল্লেখ করা পরিজন লোকর সঙ্গে যোগাযোগ অব্যাহত রাখিছে আরক্ষী। এই সন্দর্ভত নলবাড়ির এজন যুবকক সোধা পোছা করে আছে আরক্ষী, কিন্তু কোনো সঠিককে একো কব পাৰা নাই অভিযোগের সন্দর্ভত। ইফালে ভিক্টর আছে উল্লেখ করা এখন বাইকর রহস্যও ফাদিল করেছে আরক্ষী। বহিরাজ্যের পৰা অহা এগারী মহিলায় মহানগর আরক্ষীক দিছিল 4 লাখ টাকা লৈ পলায়ন করা এটা পবন চকর বাইকর নাম্বার। পবনচিত মহিলাগুলি আরক্ষী ওয়াকি টকির মেসেজ দিয়ার সময় AS22BA4954 নম্বর শুনেছিল ভিক্টর দাসে। এই নম্বর কথাই সংবাদ মাধ্যমক কৈছিল ভিক্টর দাসে। ভিক্টর দাসের অধিক তথ্য আহরণের দদলাত থাকা বাসগৃহত অভিযান চলালে আরক্ষী। যা নিশা চলা এই অভিযানকালত আরক্ষীয়ে জব্দ করে ল্যাপটপ আর নথিপত্র। ইফালে ভিক্টর দাসর গ্রেপ্তারের বিরুদ্ধে সরব হয়ে পড়ছে বিধায়ক অখিল গগৈ। বিধায়কগী মতে ভিক্টর দাসর গ্রেপ্তার বাক স্বাধীনতার উপর আক্রমণ। ভিক্টর দাসর বিরুদ্ধে ধন দাবী আর বিদ্বেষ বিয়পা বলে আরক্ষীয়ে গোচর রুজু করার বিরুদ্ধেও সরব হয়ে পড়ছে বিধায়কগী। অভিযোগ প্রতিভিযোগের মাজতেই অব্যাহত আছে আরক্ষীর জোরদার তদন্ত। সরকারি চাকরি পরীক্ষার অনিয়ম হওয়া বলে অভিযোগ উত্থাপন করে অবশেষত নিজেই গ্রেপ্তার বরণ করবলগা পরিবেশের সৃষ্টি হওয়া ভিক্টর দাসর এই গ্রেপ্তারের প্রসঙ্গক লৈ কি বক্তব্য প্রকাশ করব খুঁজছে প্রাগ কংগ্রেসে। আহক চাও ভূপেন বৰাৰ বক্তব্য। ভিক্টর দাসক লগ পাবর কারণে কালি মই যেটা পানবজার থানাত গৈছিল তেতিয়া পুলিশে বাধা দিলে, আর আজি আমি কোর্টৰ পৰা অনুমতি উলিয়াবৰ কাৰণে চেষ্টা কৰি আছে আমাৰ উকিলে। যদি অনুমতি পাওঁ এটা ভিক্টর দাসর মুখামুখিকে কথা বতরা একটা ইচ্ছা আছে, এই কারণে যে প্রকৃতার্থত কি হয়েছে, কারণ এই চাকরির নিযুক্তি বিষয়টুত ব্যাপক দুর্নীতি হওয়ার সন্দেহ কিন্তু চারিওফালে ঘনীভূত হয়েছে। ইতিমধ্যে সোশ্যাল মিডিয়াত মই আপনাদের অল্প পিছত দি দিম কেবাটাও ফেসবুক আপডেট মই পাইছো যে তেওঁলোকে এটা প্রত্যক্ষ যিসকলে ইন্টারভিউ দিছিল যিসকলে চাকরি প্রার্থীসকলে কিন্তু নিজের নিজের ফেসবুকত ইতিমধ্যে কিছু অতি স্পর্শকাতর বিষয়ে উদঙাই দিছে। এটা জিগ্নেশ মেহনিয়া যেটা একটা টুইটারত আপডেট দিছিলে তেতিয়া অসম পুলিশ 2000 কিলোমিটার দূরলে গিয়ে পেলায় জিগ্নেশ মেহনিয়াক গ্রেপ্তার করেছিল। আজি যেতিয়া সরকারের এই নিবনুয়া সংস্থাপনের বিষয়টুত যেতিয়া দুর্নীতির অভিযোগ এটা আইছে তেতিয়া সরকারের দায়িত্ব কি আছিল, সরকার তেওঁলোকক মাতি আনি সোধপোছ কৰিব লাগিছিল যে তোমার এই সন্দেহর ভিত্তি কি, আর সন্দেহর যিখিনি ভিত্তি তেওঁলোকে দিছে তার উপর একটা অনুসন্ধান হবল। তাকে নকৰি যিসকলে সন্দেহর আঙুলি টুয়াইছে তেওঁলোকৰ কণ্ঠরুদ্ধ করবর কারণে লোকাপথ ভরার সরকার ব্যস্ত হয়েছে। সেয়া পরে কংগ্রেসের সভাপতি ভূপেন বরার বক্তব্য। এবার চাও আমি রাজ্য সরকারের মুখপাত্র মন্ত্রী পীযূষ হাজরিকার বক্তব্য কি ভিক্টর দাস সন্দর্ভ। চাওক আজি কেইজনমান ব্যক্তি এরেস্টো করেছে, মই এটা বস্তু দেখিছো যে আমি এটাও চাকরি দিব নোৱাৰো। আজিকালি আপনাদের হয়তো দেখিব যিমান মানুহ আমাৰ তালৈকে চাকরি বিচাৰি আহে এইকেইদিনত আমি কি করো হাত জোর করে তেখেতলোকক মইতো ক্ষমা বিচাৰো, কারণ মোৰ সমষ্টিৰ মানুহ আহে, সমষ্টিৰ মানুহকতো মই বেয়াকে কব নোৱাৰো। মই মোৰ সমষ্টিৰ মানুহ যদি চাকরি বিচাৰি আহে মই ক্ষমা বিচাৰো, কারণ আমি চাকরি দিব নোৱাৰো। এই কোনোবাই দালাল চক্রতো থাকেই, প্রত্যেকবারে ওলাই আছে, কিন্তু তেওঁলোকে চাকরি দিব নোৱাৰে। যে সকলোৱে যাতে সচেতন হয়, সকলো ৰাইজ যাতে সচেতন হয়, কোনোবাই যদি চাকরি দিম বুলি কয় সেয়া মিছা কথা, তেনেকুৱা দালালৰ কবলত যাতে কোনো নপৰে বারে বারে সকলোকে। সেয়া অসম চৰকাৰৰ মন্ত্রী পীযূষ হাজৰিকাৰ বক্তব্য। এবাৰ আমি আপোনালোকক দেখুৱা বিচাৰিছো মহানগৰৰ আৰক্ষীৰ যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থ সাৰথি মহন্তৰ বক্তব্য কি এই তদন্ত সন্দৰ্ভত। জেনুইন অভিযোগ দিছে নে অভিযোগৰ আঁৰ লৈ আপুনি সমাজত এটা বেমেজালি সৃষ্টি কৰিব খুজিছে, আপোনাৰ উদ্দেশ্য কি, সেই গোটেই কথাখিনি লৈ আৰু যেতিয়া আপুনি আমাৰ আইনী ব্যৱস্থাখিনি হয় আৰু আইনত সেইখিনি ব্যৱস্থা আছে সেইকাৰণে আমি এই আইনী ব্যৱস্থা গ্ৰহণ কৰিছোঁ যাতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ অমূলকভাৱে কোনো ভিত্তি নোহোৱাকৈ সমাজত কোনো বেমেজালি সন্দেহৰ বীজ যাতে কোনো সৃষ্টি কৰিব নোৱাৰে ৰোপণ কৰিব নোৱাৰে আমি তাৰ কাৰণে এই ব্যৱস্থা লৈছোঁ। আপোনালোকক কৈ আছোঁ যে তেওঁ কোৱা প্ৰত্যেকটো কথাই আমি তন্ন তন্নকৈ চাইছোঁ, আমি ভেৰিফাই কৰিছোঁ, ক্ৰছ ভেৰিফাই কৰিছোঁ আৰু প্ৰত্যেকটো কথাৰ সত্যাসত্য নিৰূপণ কৰিবলৈ আমি চেষ্টা কৰিছোঁ। ভিক্টৰ দাসে কোৱা কথাখিনি হ'ল এনেকুৱা যে মই আমুকৰ পৰা এনেকৈ এটা কথা শুনিছিলোঁ, তেনেকৈ তেওঁ যিকেইজন মানুহৰ কথা কৈছে যাৰ যাৰ পৰা শুনিছিলোঁ বুলি সেই প্ৰত্যেকজনকে আমি যোৰহাট, ধুবুৰী, নলবাৰী, মঙ্গলদৈ প্ৰত্যেকজনকে সোধা হৈছে
তেওঁলোকে কৈছে যে আমি কোনো নিৰ্দিষ্ট কথা কোৱা নাই, আমি এটা কথা পাতিছিলোঁ যে এনেকুৱা ধৰণৰ কিবা এটা হ'ব পাৰে নেকি। নলবাৰীজনে কৈছে মই যোৰহাটৰ এজন ল'ৰা অম্লান, তেওঁক কোনোবাই ক'লে, তেওঁ যাক ক'লে, যিজনে অম্লানক কৈছিলে তেওঁক আমি সুধিলোঁ, তেওঁ ক'লে মোক নলবাৰীৰ ল'ৰা এজনে কৈছিলে যে এনেকুৱা এটা কিবা হ'ব পাৰে, আমি তেওঁক শুনিলোঁ, আজি তেওঁ এতিয়া আমাৰ লগতে কথা পাতি আছে। সেয়া মহানগৰ আৰক্ষীৰ যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থ সাৰথি মহন্তৰ বক্তব্য। এবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ আজি এক সংবাদমেলযোগে ভিক্টৰ দাসক গ্ৰেপ্তাৰৰ প্ৰসংগক লৈ চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিল আম আদমি পাৰ্টিৰ নেতা। আহক চাওঁ আম আদমি পাৰ্টিয়ে কি ক'ব খুজিছে আজি এক সংবাদমেলযোগে। অসমৰ নিবনুৱাৰ হৈ, 14 লাখ নিবনুৱাৰ হৈ ভিক্টৰ দাসে মাত মাতি পেলাই আজি আইনৰ দ্বাৰস্থ হ'বলগীয়া যিটো বিষয় আজি গোটেই সংবাদ মাধ্যমৰ আগত, অসমৰ ৰাইজৰ আগত আপোনালোকে দেখা পাই আছে। এই সন্দৰ্ভত আম আদমি পাৰ্টি যুৱশক্তি অসমে আমি ন্যায়িক তদন্ত হোৱাটো বিচাৰিছোঁ। যিহেতু ভিক্টৰ দাসে এটা অভিযোগ আনিছিলে, সেই অভিযোগটো পোনপ্ৰথমে তেখেতে আইনৰ ওপৰত আস্থা ৰাখি পেলাই টুইট যোগে আৰক্ষী সঞ্চালক মহোদয়ক এটা আবেদন জনাইছিলে যে যি পৰীক্ষা অনুষ্ঠিত হৈছে সেই পৰীক্ষা সন্দৰ্ভত কিছু দালাল, দুষ্ট চক্ৰৰ দালাল চক্ৰই কিছু ধনৰ লেনদেন কৰিব পোৱা বুলি গম পাইছে। গতিকে এই সংক্ৰান্তত তেখেতে প্ৰথমে আইনী বন্ধুসকলৰ লগত, আৰক্ষী বিষয়াৰ লগত কিছু এডভাইচ পৰামৰ্শ লৈ পেলাই তেওঁৰ হাতত যিখিনি এভিডেন্স আছিলে সেই এভিডেন্সখিনিৰ ভিত্তিত এটা ইনভেষ্টিগেশ্যন আৰম্ভ হোৱাটো বিচাৰিছিলে। আজি দুৰ্নীতি শেষ কৰিবৰ কাৰণে, ভ্ৰষ্টাচাৰ শেষ কৰিবৰ কাৰণে আম আদমি পাৰ্টীয়ে যিধৰণে দেশত সোচ্চাৰ হৈ আছে, ঠিক একেধৰণে এই চৰকাৰখনেও বা বা বুটলিবলৈ, যিধৰণে দুৰ্নীতি নকৰিবলৈ ৰাইজক, দুৰ্নীতি হ'লে ফাদিল কৰিবলৈ ৰাইজক অভিযোগ কৰিবলৈ চৰকাৰখনক সহায় কৰিবলৈ আহ্বান জনাইছিলে, সেই আহ্বান মৰ্মেই ভিক্টৰ দাস ডাঙৰীয়াই যি দুৰ্নীতিৰ তথ্য আৰক্ষী প্ৰশাসনৰ হাতত দিলে, সেই গোচৰ ৰুজু নকৰি বৰঞ্চ তেখেতক দুটা ভুৱা গোচৰক তেখেতক বলিৰ পথা সজোৱা হৈছে। গতিকে আমি প্ৰথম অৱস্থাত ক'ব বিচাৰোঁ, টুইটাৰৰ পৰা আৰম্ভ হোৱা এই সংক্ৰান্তত তেখেতক ইনভেষ্টিগেশ্যন নকৰি যি প্ৰক্ৰিয়া আৰম্ভ কৰিলে, তাৰপিছত তেখেতে এটা অডিঅ' কলো ভাইৰেল কৰিলে, ফোন নম্বৰ তেখেতসকলৰ সংবাদ মাধ্যমৰ, সেয়া আপোনালোকে দেখিবলৈ পালে আম আদমি পাৰ্টিৰ এক সংবাদমেলৰ সম্পাদিত অংশ। আৰু এনেদৰে ভিক্টৰ দাসৰ গ্ৰেপ্তাৰৰ প্ৰসংগক লৈ এতিয়া আৰম্ভ হৈছে আক্ৰমণ প্ৰত্যাক্ৰমণ, শাসক আৰু বিৰোধীৰ মাজতো আৰম্ভ হৈছে তিক্ত বাক্যবাদ। ভিক্টৰ দাসক লৈ এতিয়া ব্যাপক চৰ্চা ছ'চিয়েল মিডিয়াতো। ভিক্টৰৰ পিতৃকো দুৰ্বৃত্তই হত্যা কৰাৰ কথা ব্যাপক চৰ্চা হৈছে জনসাধাৰণৰ মাজত। কিন্তু প্ৰকৃততে কি হৈছিল সেই ঘটনাটো, কি হৈছিল ভিক্টৰৰ পিতৃ কুমুদ দাসৰ লগত, কিয় কেনেকৈ মৃত্যুবৰণ কৰিলে কুমুদ দাসে, আহক চাওঁ এক বিশেষ প্ৰতিবেদন আমাৰ সতীৰ্থ সাংবাদিক সমৰজ্যোতি শৰ্মাৰ। ফাইভ টু ছিক্স টাৰ্গেটছ তেওঁলোকে অলৰেডি খতম কৰিয়ে পেলাইছে, এণ্ড দেৰ আৰ মোৰ টাৰ্গেটছ লাইক 7 to 8 টাৰ্গেটছ ইনক্লুডিং মি। প্ৰকৃততে কি হৈছিল ভিক্টৰ দাসৰ পিতৃৰ লগত? এই টাৰ্গেটটো হোৱাৰ মেইন কাৰণটো হৈছে নিজকে তেওঁলোকে ইনচিকিউৰ ফিল কৰি আছে। কোনে হত্যা কৰিছিল ভিক্টৰৰ পিতৃ কুমুদ দাসক? যিহেতুকে এটা খুব ডাঙৰ লবি বা ডাঙৰ এটা চক্ৰ ইয়াতে জড়িত হৈ আছে, মোটামুটি ডাঙৰ ডাঙৰ অফিচিয়েলছ। কি হৈছিল 27 আগষ্ট 2020 সন্ধিয়া? ভিক্টৰেই ক'ব সমগ্ৰ ঘটনাৰ বিস্ফোৰক তথ্য। 26,000 পদৰ পৰীক্ষাত ধনৰ লেনদেন হোৱাৰ অভিযোগ উত্থাপন কৰা ভিক্টৰ এতিয়া পানবজাৰ আৰক্ষীৰ জিম্মাত। ভিক্টৰ গ্ৰেপ্তাৰ হোৱাৰ পিছতেই ভিক্টৰৰ পিতৃক হত্যা কৰাৰ কথাও সৰব চৰ্চা হৈছে ছ'চিয়েল মিডিয়াত। কিন্তু প্ৰশ্ন হৈছে কোনে কিয় হত্যা কৰিছিল ভিক্টৰৰ পিতৃক? সেয়া আছিল 2020 ঘটনা। মালিগাঁও ৰেলৱেৰ ট্ৰেকত উদ্ধাৰ হৈছিল ভিক্টৰৰ পিতৃ কুমুদ চন্দ্ৰ দাসৰ মৃতদেহ। মূৰত আছিল মাত্ৰ সামান্য এটা আঘাতৰ চিন আৰু কাণৰ কাষত আছিল এটা আঘাতৰ চিন। যে ট্ৰেকত পৰা মানুহ এজনৰ এডালো হাতীও নাভাঙে নেকি বা এটা আঙুলিও নাভাঙিলে হয় নেকি, অকল পিছমূৰত এটা মানে হেৰি আছিলে, পিছফালৰ পৰা মৰা এটা দাগ আছিলে আৰু কাণৰ ওচৰত মানে কিবা ৰড টাইপ জাতীয় মানে সেনেকুৱা ৰড ফুটা এটা আছিলে। তে সিমানখিনিয়ে নেকি এটা ট্ৰেকত পৰি থকা মানুহৰ চিন। 158 কোটিৰ এটা বৃহৎ কেলেংকাৰীৰ তথ্য প্ৰমাণ আছিল দাসৰ হাতত, যি কেলেংকাৰীৰ তদন্ত কৰি আছিল কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থা চমুকৈ CBI-এ।
সেয়া আছিল এন এফ ৰেলৱেৰ বিজ্ঞাপন কেলেংকাৰী। অফিচিয়েলি যিটো এওঁ কম্পিউটাৰ যিটো কম্পিউটাৰৰ মানে মানে কাম কৰে সেই কম্পিউটাৰৰ গোটেই ডকুমেণ্টছখিনি আছিলে। গোটেইখিনি ডকুমেণ্টছ থকাৰ কাৰণে তেওঁ এই কামটো কৰা হৈছে। গ্ৰেপ্তাৰৰ ভয়ত এটা চক্ৰই কুমুদ দাসক হত্যা কৰাৰ অভিযোগ ভিক্টৰৰ মাতৃ আৰু ভিক্টৰৰ। কেৱল কুমুদ দাসেই নহয়, এই কেলেংকাৰীৰ তথ্য মজুত থকা প্ৰায় 5-6 লোকক সেই চক্ৰটোৱে হত্যা কৰাৰ অভিযোগ ভিক্টৰ আৰু মাতৃৰ। সিরিয়াল কিলিং স্টার্ট হয়েছে অলমোস্ট মোটামুটি এতালেকে ধরক কুমুদচন্দ্র দাস, যাদব দাস তেতেলিয়া কেসটো, তারপর এই রিসেন্টলি ইকরামদার দেউতাও মারি পেলালে। অলমোস্ট 5-6 টার্গেটস অলরেডি খতম করিয়ে পেলেছে। দের আর মোর টার্গেটস লাইক 7-8 টার্গেটস ইনক্লুডিং মি। প্রতিটি হত্যাকাণ্ডকে দুর্ঘটনা আর আত্মহত্যার রূপ দিছিল চক্রটোয়ে। তেওর মৃতদেহটো রেলওয়ে ট্র্যাকত পড়ে, কিন্তু ৰেলৱে ট্ৰেকত সেইটো মানে নাটকীয়ভাৱে থোৱা হৈছে, মানে আল্টিমেটলি কামটো তেখেতসকলে বেলেগত কৰিছে। আৰু অলৰেডি যিমানকেইটা মাৰ্ডাৰ কৰিছে সেইকেইটা তেওঁলোকে ছুইচাইডত ৰূপান্তৰিত কৰিছে। এই চক্ৰটোত এন এফ ৰেলৱেৰ বহু প্ৰভাৱশালী লোক জড়িত থকাৰ অভিযোগ ভিক্টৰৰ। আনকি সেই চক্ৰটোৱে ভিক্টৰকো টাৰ্গেট কৰাৰ অভিযোগ, সেই চক্ৰটোৱে জি আৰ পিকো মেনেজ কৰাৰ অভিযোগ ভিক্টৰৰ। ভিক্টৰৰ পিতৃ কুমুদ দাস হত্যাকাণ্ডৰ তদন্তকাৰী বিষয়া মহেশ বৈশ্যক এটা ফ্লেট আৰু নগদ 85 লাখ টকা ঘোষ দিয়াৰ অভিযোগ চক্ৰটোৰ বিৰুদ্ধে। মাই ফাদাৰ ৱাজ এলাইভ যেতিয়া পুলিচে বডিটো উদ্ধাৰ কৰিছে, মোৰ দেউতা এলাইভ আছিলে, চি আই ডিক উইটনেছো দিয়া হৈছে, আৰু তথাপিও তেওঁলোকে এম্বুলেঞ্চ নামাতিলে, বডিটো মৰালৈকে ৰখিছে মহেশ বৈশ্য ডাঙৰীয়াই। চ' সেইটো কাৰণে তেওঁলোকে চালে অকণমান ইনচিকিউৰ ফিল কৰিছে, আৰু মহেশ বৈশ্যক ফ্লেট কিনি দিছে, 85 লাখ ৰুপিজ কেছ দিছে। সেই চক্ৰটোত জ্যেষ্ঠ জনসম্পৰ্কৰক্ষী বিষয়া দিলীপ চন্দ্ৰ বৰা, অৱসৰপ্ৰাপ্ত কাৰ্যালয় অধীক্ষক হৰেণ দে, কাৰ্যালয় অধীক্ষক বাবুল চন্দ্ৰ মেধি, মুখ্য প্ৰচাৰ পৰিদৰ্শক এম এম ৱাই আলম, সহকাৰী বিষয়া হিতেশ ডেকা আৰু জ্যেষ্ঠ গাণনিক প্ৰবীৰ দাস পুৰকায়স্থ জড়িত থকাৰ অভিযোগ। এইকেইজনৰ উপৰিও উজ্জ্বল সরকার আর বিদ্যুৎ বর্মনও জড়িত থাকার অভিযোগ ভিক্টর আর ভিক্টরের মাতৃর। বিজি কনস্ট্রাকশনের হিতেশ ডেকা, উজ্জ্বল সরকার অলরেডি তেও ট্রান্সফার লয়ে লৈছে, বিদ্যুৎ বর্মন, তারপর আপনার হরধন দে, আলম আর বাকিখিনি নাম তো আপনাদের পাইছেই। সম্ভব 4:30-টার ভিতর, 4:30-4:45-5 এনেকার ভিতরতে হব সময়খিনি। বিদ্যুৎ বর্মন নাকি তেখেত আছিল, বিদ্যুৎ বর্মন আছিল, বিদ্যুৎ বৰ্মনেই ফোন যোগে ঘৰৰ পৰা মাতি নিছিল ভিক্টৰৰ পিতৃক। 27 আগষ্ট 2020 সন্ধিয়া প্ৰায় 4 বজাত ফোন কৰি মাতি নিছিল কুমুদ দাসক, আৰু তাৰ পিছত ঘৰলৈ আৰু ঘূৰি নাহিল ভিক্টৰৰ পিতৃ কুমুদ চন্দ্ৰ দাস। এদিন পিছত ৰেলৱে ট্ৰেকত উদ্ধাৰ হৈছিল দাসৰ মৃতদেহ। পিছে ৰেলৰ খুন্দাত নিহত হলে মৃতদেহটো ক্ষত বিক্ষত নহ'লহেঁতেন নে? ইমানবোৰ অভিযোগৰ পিছত অৱশেষত সেই ঘটনাৰ তদন্তৰ দায়িত্ব দিয়া হৈছিল চি আই ডিক। কিন্তু চি আই ডিয়েও আজি পৰ্যন্ত কোনো এজন অভিযুক্তকে সাধাৰণ সোধা পোছাও নকৰিলে বুলি মন্তব্য ভিক্টৰৰ মাতৃৰ। বাৰে বাৰে ন্যায়ৰ পৰা বঞ্চিত হোৱা ভিক্টৰৰ মাতৃৰ এতিয়া মুখ্যমন্ত্ৰীলৈ আহ্বান যাতে ভিক্টৰক মুকলি কৰি দিয়ে আৰক্ষী প্ৰশাসনে। ভিডিঅ' জাৰ্নেলিষ্ট কুশল দাসৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।